নমস্কাৰ মোৰ চেনেল মাজনীজ কিচেনলৈ আপোনালোকক আদৰণি জনাইছো মোৰ ফালৰ পৰা আপোনালোক সকলোলৈকে নতুন বছৰৰ শুভেচ্ছা থাকিলে আজি মই বনাম চিকেন 65 মোৰ ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগে তেতিয়া হলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু জৰুৰ বেল আইকন প্ৰেছ কৰিব যাতে মোৰ নতুন নতুন ৰেচিপিৰ আপডেট আপোনালোকে পাই থাকে চিকেন 65 বনাবৰ কাৰণে মই 200 গ্ৰাম boneless চিকেন লৈছো তাত মই দিম দৈ আদা নহৰুৰ পেষ্ট মই চপ কৰি লোৱা নৰসিংহ পাত লৈছো জালুকৰ গুৰি জিৰা গুৰি red chili powder নিমখ দিছো এতিয়া মই এখিনি মেৰিনেট কৰিব কাৰণে মিক্স কৰি লম মেৰিনেশন হৈ গৈছে এতিয়া মই ইয়াত অকমান অৰেঞ্জ ফুড কালাৰ এড কৰিম যাতে চিকেন 65 ৰ কালাৰটো ধুনিয়া আহে এতিয়া মই এইখিনি 1 ঘণ্টা কাৰণে থৈ দিম চিকেন খিনি মেৰিনেট কৰি থোৱা 1 ঘণ্টা হৈ গৈছে এতিয়া মই ইয়াত অলপ চাউলৰ গুৰি দি দিম এইখিনি মই এতিয়া সানি লম আকৌ ইয়াত মই আৰু অকনমান চাউলৰ গুৰি দিম এটো আপোনালোকে আন্দাজ কৰি দিব লাগিব ফ্ৰাই কৰা টাইমত চিকেন খিনি ক্ৰিস্পি হোৱা কাৰণে মই চাউলৰ গুৰি খিনি এড কৰিছো এখিনি হৈ গৈছে এতিয়া মই এখিনি ফ্ৰাই কৰিম কেৰাহী এখনত তেল দি মই গেছত উঠাই দিছো তেলখিনি অলৰেডি গৰম হৈ গৈছে এতিয়া মই গেছটো সিম কৰি লম আৰু চিকেন খিনি ডিপ ফ্ৰাই হ'ব কাৰণে তেলত দি দিম
ফ্ৰাই হৈ গৈছে এতিয়া মই এখিনি উঠাই লম মই আৰু এখন ফ্ৰাইং পেন উঠাই দিছো গেছত তাতে মই চিকেন ফ্ৰাই কৰা তেলখিনি ইউজ কৰিছো অকনমান এতিয়া মই ইয়াতে কেঁচা জলকীয়া 4টা লৈছিলো কেঁচা জলকীয়া 4টা দি দিম ফালি লৈছো নহৰু লৈছিলো চফুটা কাটি লৈছিলো সৰু সৰু কৰি কিনি দি দিছো আৰু নৰসিংহ পাত লৈছিলো এয়া দি দিছো এইখিনি ভাজিম মই ইয়াতে মই নিমখ দি দিম অকমান নিমখ দি দিছো আৰু জালুকৰ গুৰি দিম জালুকৰ গুৰিটো অকমান বেছি দিলেও খাবলৈ টেষ্ট হয় সেইকাৰণে মই অকন বেছিকৈ দিছো এতিয়া ইয়াত মই ফ্ৰাই কৰা চিকেনখিনি দি দিম এইখিনি মিক্স কৰিম ইয়াত আমাৰ চিকেন 65 হৈ গৈছে এইখিনি মই এখন প্লেটত সাৰ্ভ কৰিম মোৰ এই ৰেচিপি আৰু ভিডিও যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহলে লাইক কৰক কমেন্ট কৰক আৰু প্লিজ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব